জোৰণৰ ভিডিঅ' আপোনালোকে ইতিমধ্যে চালে আৰু জোৰণ দি আহি এয়া আমি ইভিনিং অকণমান সৰুকৈ কিবা এটা হৈ আছে। চাওকচোন শেষলৈ কিনো কৰি আছোঁ, বহুত ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং কিবা কিবি আছে চাব দেই। আমাৰ এতিয়া হ'ব ফেমিলি ফাংচন, সৰুকৈ অকণমান মেহেন্দি চেহেন্দিও লগাম আৰু আমাৰ দিতিৰ অৱস্থা মই দেখাম দেই আপোনালোকক। আৰু আমি এতিয়া ডান্স প্ৰেক্টিচ কৰি আছোঁ অকণমান। অ' এইফালে আহ, তাই ভৰিৰ অৱস্থা দেখাই আছোঁ। মই পৰিলোঁ, ওখ শিল্পিনী ষ্টাইল মাৰি আছিলোঁ, ভৰি মোচকা খাই পৰিলোঁ। কইনা ঘৰত পৰিছে তাকো, কইনা ঘৰত পৰিছোগে গৈ। এতিয়া বিয়া ষ্টাৰ্ট নহওঁতেই মই লেঙুৱাই লেঙুৱাই আৰু ভৰিখন দেখাচোন, তাই আলু এটা হৈ আছে ভৰিখনত, আৰু ইয়াত ভলিনী স্প্ৰেটো ক'ৰবাত পৰি আছে। ৰ'ব, এইটো ভলিনী স্প্ৰে চাওঁ, ভলিনী মাৰি মাৰি আৰু এতিয়া মোক ধনশ্ৰী এইখন ভৰি দি নচুৱাই আছে। নাচিবই লাগিব, নাচিবই লাগিব তাই মোৰ লগত। আৰু তাই কৰিঅগ্ৰাফিও কৰি আছে এতিয়া বৰ্তমান, লেঙুৱাই লেঙুৱাই। এটা নিয়ম আজিহে গম পালোঁ আপোনালোকৰ পিনে আছেনে নাই, আৰু ক'ৰ পৰা চাই আছে জনাব, আৰু আপোনালোকৰ পিনে আছেনে নাই। এইখন মানে কইনা ঘৰৰ চিঠি, এইখন কাৰ হাতত দিছে মা? এইখন আমি জোৰণ দিব যাতে আমাৰ হাতত দিব পাৰিছে, এইখন কাপোৰ, এইখন কাপোৰ, এইখন চিঠি, আনা কাটা কাপোৰ ন, আৰু আমাৰ মাতৰ লোনে কাৰণ বহুত ভাগৰ, আমাৰ ভাগৰতে মান নলৈ হৈছে। অঁ, এইটো মানে হা দৰা পাতা, দৰা মাতা বুলি কয়, এইটো তাৰমানে নিয়ম, মানে সেই আমি যে যাম মানে কইনা বিয়া পাতিব, হয় না, বিয়া বৰমাতা কাপোৰ বুলি, বৰমাতা কাপোৰখনে দিয়ে লেঙু গাঁঠি দিব দৰা। অঁ, আৰু দৰাটো মানে এনে যাব নালাগে, নালাগে মানে মাতিব লাগে, হয় না, কইনা অঁ মাতলিহে যাব, সেনেকুৱা টাইপ, কইনা বিয়া কৰি আনিব মাতিব লাগে, এনেকুৱা নিয়ম মানে নিয়ম। অলপ ওপৰৰ হাল চাল জানিব আহিছোঁ, মেকআপ আঁতৰাই একদম ৰাতিহে আঁতৰাম, আৰু খানা আজিৰ পৰা মানে এইকেইদিন চলিয়ে আছে আৰু আজিৰ পৰা স্পেচিয়েলি ওপৰতে হ'ব। এয়া আমাৰ দাদা এজন প্ৰণৱ দা, প্ৰণৱ দাই বঢ়িয়া খানা বনায়, বিৰাট সাংঘাতিক, মোৰ বাৰ্থডেত একদম ফালি দিছিল লাষ্ট টাইম, চবে কৈ আছিল কোনে বনাইছে, প্ৰফেচনেল কুক নেকি, আমি কওঁ প্ৰফেচনেল নালাগে আমাৰ ঘৰতে আছে। তো এয়া প্ৰণৱ দাই বনাই আছে, মাছ ফ্ৰাই কৰি আছে, ইয়াৰে মাছৰ আইটেম হ'ব, কইনা ঘৰৰ মাছ নেকি, কইনা ঘৰৰ পৰা দিয়া ন, অঁ অঁ এইটো নিয়ম থাকে ন, দিব লাগে, জোৰণৰ মাছ, জোৰণৰ মাছ এইটো দি খানা হ'ব, আৰু কিবা কিবি হ'ব আৰু আইটেম। তো ইয়াতেও ঢেৰ বস্তু আছে, এতিয়া আমাৰ ঘৰৰ মানুহবোৰ লাহে লাহে চব আহিব আৰু ওপৰত। আৰু এইফালে আমাৰ দেউতা চিন্তা কৰি আছে, বিয়াখন ভালে ভালে যাওক তাৰে কামনা দেউতাৰ ন। দেউতা কেনে, আজি কেনে লাগিল? দেউতাৰ খুৰা, অঁ দেউতাৰ ফ্ৰেণ্ড মানে আমাৰ খুৰা পাটগিৰি খুৰা, আৰু খবৰ ল'ব আহিছে, থাকবই লাগে পাটগিৰি খুৰা এইকেইদিন আহি, অঁ আজি ইয়াতে হ'ব প্ৰগ্ৰেমটো। ইপিনে আমাৰ টিকলি মিগু, আজি মানে ওপৰত আমাৰ এটা আছে সৰুকৈ ফেমিলি ফাংচন, লগতে ফেমিলি ফ্ৰেণ্ডছ ফাংচন, লগতে মেহেন্দি আঁকিম, মেহেন্দি ইভেণ্ট নহয় দেই, মানে ফেমিলিৰ আমি সকলোৱে লগ হৈ মেহেন্দি আঁকিম আৰু অকণমান ফূৰ্তি কৰিম। চ' চাই থাকিব সেইখনে, মেহেন্দি আৰ্টিষ্টগৰাকী কোন হয় আৰু মোকো আঁকিব, মোকনো কেনেকুৱা কি আঁকে সকলো গম পাব, তাৰ কাৰণে কিন্তু সেইখনে চাই থাকিব দেই। আৰু এইবাৰ এয়া মাক চাওকচোন, মাৰ ডান্স আৰম্ভ হৈ গৈছে এপিনে, আৰে বোৱাৰী আহিব, ইয়াতকৈ আৰু ফূৰ্তি কি লাগে, হয়নে নহয়, এজনে ল'ৰা ঘৰৰ আৰু এপিনে পেহী এগৰাকী, এয়াহে ননন্দ আৰু বয়েকৰ মানে ফূৰ্তি কিনো ক'ম আৰু, বিৰাট ভাল লাগে এনেকৈ সকলোৱে যেতিয়া ফূৰ্তি কৰে, আৰু বহুত কিবা কিবি দৃশ্য দেখিব, ৰ'ব ভিডিঅ'টো সেইখনে চাই থাকিব দেই। এফালে মেহেন্দি অঁকা চলি আছে আৰু মাজে মাজে ডান্স, তাৰমানে প্ৰথমে সকলোকে আঁকিব দিছে, অকণমান দেৰিকৈ মই আঁকিম কাৰণ তাৰ আগতে পুৰা ফুল এনজয় কৰিব লাগিব, হয়নে নহয়। মাহঁতে আঁকি আছে, মাজে মাজে নাচি আছে, আকৌ হাতৰ পৰা গৈ আছে, কি যে হৈ আছে, সেইকাৰণে মই ভাবিছোঁ মই একেবাৰে শেষলৈ আঁকিম আৰু কেনেকুৱা লাগে আপোনালোকে একদম শেষলৈ চাইকিনি জনাব দেই, মোৰ মেহেন্দিখিনিও কেনে লাগে। আৰু মেহেন্দি আৰ্টিষ্টগৰাকী যে বহুত ধুনীয়া আঁকিছে, ৰিচা দাস হয় ইনষ্টাগ্ৰামত, ৰিচা দাস মেহেন্দি আৰ্টিষ্ট বুলি আছে, মই বাৰু ডেছক্ৰিপশ্যন বক্সত ইনষ্টাগ্ৰাম লিংক আৰু সকলো ডিটেইলছ দিয়ে দিম মেহেন্দি আৰ্টিষ্টগৰাকীৰো, আপোনালোকেও যোগাযোগ কৰিব পাৰে যিকোনো প্ৰগ্ৰামৰ কাৰণে বা ইভেণ্টৰ কাৰণে। বঢ়িয়া
ইয়াতে আমার কেগড়িমান খুড়িমা লগতে খুড়িমার ছালী লগতে পেহী কেগড়িমান মই আছো আর মাঝে মাঝে মাকো অনা হয়েছে মেহফিলত। আর এই যে গায়কজন দেখিছে আমার এপিনরে হয়, খুব ধুনিয়া গায়, মানে লড়া ছালী দুইটারে ভয়েস ওলাব পারে। এয়া চাকসন মাকো টানি টানি আনিছে, মায় অকমান নাচিছে, আকো মেহেদিখিনি করবাত লগাইছে, মানে হাতে পাতে সব পিনে, তারপর আকো ঠিক করব গেছে, কি যে জমিছে নহয়। আর রব রব চাই থাকক শেষলে, আর জমনি জমনি দৃশ্য আছে। আচ্ছা, এটা কথা বিরাট মরম লাগিছে ভিডিওটো চাওতে, এনেও বাৰু আমি জানোয়ে, কিন্তু তথাপিও মই কৈ দিছো আপোনালোকৰ কাৰণে, এই মার যে হাতত ধৰি আছে এইজনী এজনী মার ননন্দ হয়। ননন্দ বয়কৰ এনেকুৱা দৃশ্য মানে কি সাধাৰণতে আচলতে দেখিব নাপায় ন, মোৰতো বিৰাট মৰম লাগিছে। আপোনালোকৰ লাগিছেনে নাই বাৰু জনাবচোন। চাৰিওপিনে মাৰ কেইবাগৰাকীও ননন্দ আছে আৰু মা মাজত এইজনী মোৰ এজনী ফ্ৰেণ্ড হয়, বহুত ক্লোজ ফ্ৰেণ্ড হয় দিতি। চ' ফুল এনজয় চলি আছে আৰু ফূৰ্তি কৰাত মা ইমানে মজগুল যে গমে পোৱা নাছিল। মায়ে যে নাচি নাচি আধা মেহেন্দি খেদালে হাতৰ পৰা, জাষ্ট ৰিয়েলাইজ কৰিছে, চাওকচোন চাওক, দেখাব গৈছে পেহীহঁতক কি কৰিছে, আৰু চবেই জোকাই আছে মাক। এতিয়া তথাপিও নাচিব এৰা নাই দেই, এতিয়া আকৌ লগাব গৈ কিনে। ইয়াৰ পিছৰখিনি আপোনালোকে ভালকৈ নটিচ কৰিব, বিৰাট জমনি, মানে পেহীহঁতে কোনোবা কোনোবা দেউতাক টানি আনিলে, আৰু তাৰপিছত কি হ'ল চাওকচোন।
একদম আমার নাচ গানার মাজতে মেহেন্দি চলি আসে, সবে মেক্সিমামে ললে মানে বাকি আসলো, মাছা ভাঙি গেছে রাইজ, অবস্থা নাই, আজিতে বিয়া বাকি আছে মে। আর এয়া আমার মরম লাগা রিচা দে, রিচা রিচা, আর ধুনিয়া, বহু ধুনিয়া মেহেন্দি আঁকে, মোটো রবা মোটো মোটো আধা হয়েছে, এয়া ভালকে দেখা আছো বারো আপনার কমপ্লিট হলে। আর রিচা, তুমি ইনস্টাগ্রামত কি বলে আসা, রিচা রিচা মেহেন্দি আর্টিস্ট বলে আছে, আর আই এস এইচ এ ন, আর আই এস এইচ এ, আপনার কন্টেক্ট করব, সবতে যা ন, লোয়ার আসাম সবতে যা, আপনার লাগিলে মেহেন্দি কিনা দরকার হলে কন্টেক্ট করব, ধুনিয়া মেহেন্দি আঁকে। আজি বিয়ার আগদিনাখন রাতে, এটা রাতে হয়েছে আর পুরা বিয়া বিয়া লাগি গেছে, মানে আপনার অকমান দেখাম পরিবেশ আর অল্প পিছত তালেও যাম, বিবাহ ভগবানে কেনে কি পরিস্থিতি সব দেখাম। লাড়ু মানে হাত রাঙা হয়ে গেছি, লাড়ু দেখাম দে, ইমান দা মানু লাড়ু বান্ধা বাপ, লাড়ু এখানি মানু ইমাখান, মানে কি হব এ, বহুত কষ্ট, বহুত কষ্ট করছি গোটে কেটাই, কিন্তু সচা বহুত কষ্ট, বাপা কোন গুৱাহাটী কোন লক্ষিমপুর, মা মা মাই সাইলেন্ট হয়ে গেছে, কি বানায় কি বানায় মা, ভাগত বানায়, বিবাহ ভবনত নিয়া টপলা, ও ভন্টি বাই কেইদিনৰ পৰা বান্ধছি আজি মাই, তাই প্রথম টপলা বান্ধাল, এই লগত এই লগত আরম্ভ, আরম্ভণি পুরা এই আছিল টপলা বান্ধা, তো সানা পার্টি ইফালে, ও হব লাগবো আজি রাতে উপর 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 আজি কমপ্লেন দিয়েছে, নাই জাঙা কাকে নাই, এতে তো এনেকে কিছুমান আমার পরিয়ালর সবে মিলি মানে জমনি হয়ে আসলে, আর মাক কিবা কিবি আমি এনে ফালতু করে জুকাই আসিল, আর মাও হাইফার হয়ে যায় মাঝে মাঝে, গম পায় বারো জমনি বলে বেয়া নাপায়, তো হে আর এনেকে চলি আছে বিয়ার পরিবেশ। আমি যাই আছো বিবাহ ভবন চাব, খোজকাড়ি খোজকাড়ি, হে তো ঘর ইফালে বিবাহ ভবন, ও মানুষগুলা এনেকে দেখা নাপ, রাস্তাটো ভিতরের রাস্তা দিয়ে আইসো, রাস্তাটো আন্ধার।